এটা বহুত সুখৰ আছে গম পা না এটা আমাৰ মান বয়স ৰবি না এটা পস্তা বিকিয়া ডাঙৰ হলো বুলি আমাৰ দৰে গাঁৱলীয়া ক্ৰিকেটবোৰ এটা বস্তু ভাল লাগে মানে গাঁও ভেদে মানে ঠাই ভেদে ভেদে নিয়মবোৰ বেলেগ হৈ যায় যদি ওপৰ দিম আছে তেতিয়াহ'লে আমাৰ এতিয়া আউট ডে ইয়াৰ পৰা শিকক ই মানে পেটটো কমাব আহিছে না ক্ৰিকেট খেলি খেলি বিজ্ঞানৰ পৰীক্ষা কেঞ্চেল হৈছিল ভাই তোৰ মোবাইল নাছিল তো মোবাইল নহয় মানে এইখিনি যিখিনি আমি মানে বৰ্তমান প্ৰায় তিনিটাৰ পৰা সন্ধিয়া পাঁচটা ছয়টা বজালৈকে খেলিব গৈছিলো ক্ৰিকেটে হওক ফুটবলে হওক তো এতিয়া মানে যেতিয়াৰ পৰা মোবাইলটো আহি গৈছে তো তেতিয়াৰ পৰা মানে এইখন পাহাৰি যোৱা হিচাপে হৈছে স্কুলৰ পৰা আহো ডাইৰেক্ট বেগটো বিচনাত দলিলে জাষ্ট চালা আৰু বল বেট পাত লৈ বা বলটো লৈ কেনে ক্ৰিকেট খেলিবলৈ কিন্তু তাৰ তুলনাত আজিকালি ঘৰৰ পৰা ওলোৱাই নাযায় কাৰণ এই স্মাৰ্টফোনটো মানে যিটো মোবাইল ভিডিঅ' বনাই আছো এনেকুৱা ধৰণৰ স্মাৰ্টফোন গিলাখনৰ বাবে হৈ গৈছে আমাৰ অতীতবোৰ বৰবাদ সেয়ে মই আজি শুই থাকোঁতে মানে দুপৰবেলা ভাৱ এটা আহিল যে আজি ক্ৰিকেটে খেলোঁ বল কিমান ন মোবাইলটো টিপি থাকিম কিমান নৰ ছ'চিয়েল মিডিয়া অনলাইন হৈ থাকিম অলপমান মানে নিজকো সময় দিওঁ মানে অতীতৰ ক্ৰিকেট চিকেট খেলিব যাওঁ অলপ বাহিৰৰ ফালে তো বেছি একো নহয় মানে চিন্তাকে ওলাই গ'লোঁ মানে ক্ৰিকেট খেলাৰ সন্ধানত আৰু চাওক ভাই যিহেতু দুপৰীয়া সন্ধিয়াৰ সময় না সূৰ্যটো চাকি ধুনীয়া লাগিছে আৰু মোৰ লগত বাবু হৈ গৈছে বোলে ক্ৰিকেট খেলিব যাব তো খেলি আছা না ক্ৰিকেট সদায় চাবা দে আৰু তো এহেঁতৰ সময় যিটো দিন না সেইটো একজেক্টলি দিন আৰু তো এতিয়া বহুত সুখৰ আছে গম পা না এতিয়া আমাৰ মান বয়সৰ হবি না এতিয়া পস্তা বিকিয়া ডাঙৰ হলো বুলি আৰু এনেকৈয়ে প্ৰায় আমাৰ ঘৰৰ পৰা ডেৰ দুই কিলোমিটাৰমান খোজকাঢ়ে পিছত পাই যায় এখন পথাৰ য'ত নেকি হৈছে ক্ৰিকেট খেলা এটা খেলা চলি আছে তাতে যাম আমি খেলিব এটা খেলিব লাগিব আৰু এই পথাৰখন এটা বস্তু লক্ষ্য কৰিব দিয়ক মানে চলিবোৰে খেলি আছে কিন্তু মোৰ বয়সৰ যিটো চলি আছে না সেই কম দেখিবলৈ ইয়াতে মানে ইয়াতে বুজক আৰু মানে অকল মই বুলিয়ে নহয় মোৰ বয়সৰ যিমানখিনি মানে ল'ৰা আছে সেই সকলোবোৰ আজিকালি খেলিব দি কেনে মোবাইলটোতে ব্যস্ত হৈ থাকে আৰু সৌফালেতো মই মানে অধমে বল দি আছে তাক কোবা লাগচোন আৰু আমাৰ দৰে গাঁৱলীয়া ক্ৰিকেটবোৰ এটা বস্তুৱে ভাল লাগে মানে গাঁও ভেদে মানে ঠাই ভেদে ভেদে নিয়মবোৰ বেলেগ হৈ যায় যদি ওপৰ দিম আছে তেতিয়াহ'লে কিছুমানত ছিক্স দে আমাৰ এতিয়া আউট দে আৰু যদি বলটো সেইটো পাৰে গৈছে তেতিয়া নহ'লে ৰান নাপায় তই এইবাৰ বল দিব তই কেই নম্বৰ আৰু বৰ্তমান খেলিলো ক্ৰিকেট আৰু যিহেতু খেলাৰ টাইমত ভিডিঅ' ভালকৈ বনাব নোৱাৰি যদি খেলখনক একদম মনোযোগ দি কিনে খেলিব লাগে তো সেইকাৰণে ভিডিঅ' কি হ'ল কথা নাই আৰু এইফালে ভাই অ' ভাই তো মানে আপোনালোকে যদি ইয়াৰ পৰা শিকক ই মানে পেটটো কমাব আহিছে না ক্ৰিকেট খেলি খেলি হেনে হেনে আৰু অলপ আৰু ইয়াৰ পৰীক্ষা চলি আছে কেনে আছে পৰীক্ষা আৰু বিজ্ঞানৰ পৰীক্ষা কেঞ্চেল হৈছিল নহয় তোৰ আপোনালোকক এটা জীৱন্ত মটিভেশ্যন দিলো তো যদি ইয়াৰ দৰে পেট চেট আছে তেতিয়াহ'লে এলাহত নাথাকিব ডাইৰেক্ট খেলবা হওক তো মানে শিকক আৰু ইয়াৰ পৰা কিবা না কিবা এটা হ'লেও যাতে জীৱনটো হাৰ নামানে আপোনালোকে যি হওক অৱস্থা লাগে আৰু এইখনে পথাৰ আছিল যি অলপ আগতে মানে ভৰ্তি গৈছিলোঁ চব খালী বাকী আমি তিনিটা জীৱ ইয়াতে আছোঁ আৰু ৰ ঘৰত তোক খেলিবি নেকি নাঙেৰে খেলিবা তই ভালকে শুনক সিফালে কুলি মাতিছে মানে বহাগৰ বিহু আহি গৈছে আৰু কুলি মাতি থাকিলে বোলে কু কু কৰিব নাপায় মানে কুলি বোলে বেয়া পায় খং উঠি যায় বাদ্যগিলা কু কু তো এতিয়া আহিলোঁ ঘৰলৈকে এতিয়া বুঢ়াকে হাত ভৰি ধুৰ হ'ব দমকল মাৰো হাত ভৰি ধৰ এই জীৱন আহিছে আৰু তো এতিয়া হৈ গ'ল হাত ভৰি চাত ভৰি ধোৱা আৰু এইটো হৈছে আজি ভিডিঅ' যদি ভিডিঅ' চাই ভাল পালে লাইক কমেণ্ট চাই ছাবস্ক্ৰাইব কৰিব নাপাৰিব আজিলৈ ইমানে বাই বাই জয় অসম আকৌ লগ পাম বেলেগ এটা ভিডিঅ'তে আৰু আজি ভিডিঅ'টো বহুতে বেছি নৰ্মেল আছিল বাদ দিয়ক বাই বাই